আজি আসলে আমি জাগিরোদ সমষ্টিত ইতিমধ্যে আমার ব্যক্তিগত ফালৰ পৰা 600 নামঘৰত মাইক সেট প্ৰদান কৰিলোঁ অত্যন্ত বেছি সুখী যে এই মানুহখিনিৰ বাবে কিবা অকণমান হলেও কৰিব পাৰিছোঁ যোৱা সময়খিনিত কেতিয়াবা মহিলা সবলীকৰণৰ কাৰণে হাঁহৰ পোৱালি যোগান ধৰিছিলোঁ যিমানটা পঞ্চায়ত আছে জাগিৰোদ সমষ্টিত আটাইকেইটা পঞ্চায়তত সমূহ মহিলাক দিবলৈ চেষ্টা কৰিছিলোঁ আৰু তেনেধৰণে বিভিন্ন সময়ত যুৱচামক খেলৰ প্ৰতি আকৰ্ষিত কৰিবলৈ ফুটবল খেল কেতিয়াবা পাতিছোঁ কেতিয়াবা বেলেগ কিবা ধৰণৰ খেল পাতিছোঁ গতিকে ৰাইজৰ মাজত আচলতে তেনেধৰণৰ সজাগতাৰ লগতে যিখিনি আমাৰ পৰিয়ালৰ পৰা ব্যক্তিগত সহায় হ'ব পাৰে সেইখিনি কৰিবলৈ চেষ্টা কৰিছোঁ আৰু সদায় মানুহখিনিৰ লগত আছোঁ তেওঁলোকৰ আশীৰ্বাদৰ বাবে আমি আজি য'ত আছোঁ তাত থাকিবলৈ সক্ষম হৈছোঁ গতিকে এই মানুহখিনিৰ প্ৰতি সদায় শ্ৰদ্ধাশীল তেওঁলোকৰ আশীৰ্বাদ সদায় বিচাৰোঁ।